চামগুৰিত বিজেপিৰ শেষ ভৰসা নিৰ্দলীয় প্ৰাৰ্থী ৰকিবুল হুছেইনৰ পুত্ৰক ৰুধিবলৈ বিজেপিৰ বিশেষ কৌশল তানজিলৰ সন্মুখত সাতজনকৈ সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী অন্যান্য দলৰ পৰাও আছে চাৰিগৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী দুগৰাকী চাহ জনগোষ্ঠীৰ প্ৰাৰ্থীয়ে প্ৰভাৱ নেপেলাব বিজেপিত চামগুৰিক লৈ কৰা সমীকৰণে বিজয়ৰ সোৱাদ দিব নেকি বিজেপিক বহু প্ৰতীক্ষাৰ অন্ত পেলাই মনোনয়ন দাখিল পৰ্ব শেষ হ'ল হ'বলগীয়া বিধানসভা উপ নিৰ্বাচনৰ ইয়াৰ পাছতেই বিশেষকৈ চামগুৰি সমষ্টিত দেখা পোৱা গৈছে বিশেষ সমীকৰণ সমষ্টিটোত ৰকিবুল হুছেইনৰ পুত্ৰক পৰাজিত কৰিবলৈ বিজেপিয়ে লৈছে আন এক বিশেষ কৌশল সেই কৌশলৰ অংশ হিচাপেই চামগুৰিত দেখা গৈছে নিৰ্দলীয় প্ৰাৰ্থীৰ ভিৰ 2021 চনত যেতিয়া কংগ্ৰেছৰ ৰকিবুল হুছেইনে চামগুৰিত প্ৰতিদ্বন্দ্বিতা কৰিছিল চামগুৰি সমষ্টিত মুঠ প্ৰাৰ্থী আছিল মাত্ৰ 4 জন মুছলমান সম্প্ৰদায়ে নিৰ্ণায়ক ভূমিকা লোৱা সমষ্টিটোত সেইবাৰ মাত্ৰ 1গৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী আছিল বিপৰীতে বিজেপিৰ হৈ অনিল শইকীয়া আৰু ভাৰতীয় গণপৰিষদ নামৰ দলটোৰ হৈ চাহ জনগোষ্ঠীৰ প্ৰাণজিৎ ভৌমিক আছিল চামগুৰি সমষ্টিৰ বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে সেই নিৰ্বাচনত 81,123 ভোট লাভ কৰাৰ বিপৰীতে দ্বিতীয় স্থানত থকা বিজেপিৰ অনিল শইকীয়াই লাভ কৰিছিল 55,025 ভোট অৰ্থাৎ প্ৰায় 26,000 ভোটৰ ব্যৱধানত জয়লাভ কৰিছিল ৰকিবুল হুছেইনে কিন্তু 2024 চনৰ লোকসভা নিৰ্বাচনত নগাঁৱৰ পৰা সাংসদ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে বিজেপি প্ৰাৰ্থী সুৰেশ বৰাতকৈ মাত্ৰ কেইহাজাৰমান ভোটতহে অগ্ৰগতি লাভ কৰিছিল অৰ্থাৎ 2021 চনৰ বিধানসভা নিৰ্বাচনৰ তুলনাত লোকসভা নিৰ্বাচনত চামগুৰি সমষ্টিত কংগ্ৰেছৰ ভোট হ্ৰাস পাইছিল সেই সমীকৰণ আগত ৰাখিয়েই এইবাৰ নিশ্চয়কৈ বিজেপিয়ে তৈয়াৰ কৰিছে ৰণনীতি ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনৰ বিৰুদ্ধে এইবাৰ বিজেপিৰ হৈ টিকট লাভ কৰিছে দীপ্লু ৰঞ্জন শৰ্মাই হিন্দুত্ববাদী কাৰ্ডেৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিজেপিয়ে এইবাৰ নিশ্চয়কৈ সংখ্যালঘু সম্প্ৰদায়ৰ ভোট কটাৰ চেষ্টা চলাব যি সময়ত 2021 বৰ্ষত 1গৰাকীও নিৰ্দলীয় প্ৰাৰ্থী নাছিল তাৰ বিপৰীতে এইবাৰৰ নিৰ্বাচনত দেখা পোৱা গ'ল যে সমষ্টিটোত 8গৰাকীকৈ নিৰ্দলীয় প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছে ইয়াৰে 7গৰাকী হৈছে মুছলমান সম্প্ৰদায়ৰ অন্যহাতে TMC আপ আৰু অন্য দুটাকৈ দলে দিয়া 4গৰাকী প্ৰাৰ্থীও সংখ্যালঘু সম্প্ৰদায়ৰ অৰ্থাৎ চামগুৰি সমষ্টিৰ মুঠ 14গৰাকী প্ৰাৰ্থীৰ ভিতৰত তানজিল হুছেইনক বাদ দিলে বাকী 11গৰাকী প্ৰাৰ্থীয়ে হৈছে সংখ্যালঘু সম্প্ৰদায়ৰ বিজেপিৰ বাবে যেন এই 10টা নিৰ্দলীয় আৰু এটা দলৰ সংখ্যালঘু প্ৰাৰ্থীয়ে হৈ পৰিছে ত্ৰাণকৰ্তা এই 10গৰাকী নিৰ্দলীয় প্ৰাৰ্থীয়ে যদি 1000কৈও ৰকিবুলৰ ভোট কাটে তেন্তে কংগ্ৰেছৰ বাবে সহজ নহ'ব বিজয়ৰ পথ এইকেইগৰাকী নিৰ্দলীয় বা দলীয় সংখ্যালঘু প্ৰাৰ্থীৰ পাছফালে বিজেপিৰেই আশীৰ্বাদ থকাৰ সম্ভাৱনাক নুই কৰিব নোৱাৰি কাৰণ বিগত বিধানসভা নিৰ্বাচনত নাছিল কোনো নিৰ্দলীয় সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী আনহাতে 2021 চনত মুঠ 4টাকৈ দলে প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে এইবাৰ সমষ্টিটোত নিৰ্দলীয় 8টাৰ লগতে 6টাকৈ অৰ্থাৎ মুঠ 14গৰাকী প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে এই 14গৰাকী প্ৰাৰ্থীৰ ভিতৰত যদিহে নিৰ্দলীয় 7গৰাকীৰ লগতে আন 4গৰাকী দলীয় সংখ্যালঘু প্ৰাৰ্থীয়ে অলপকৈ হ'লেও কংগ্ৰেছৰ পক্ষত থকা সংখ্যালঘুৰ ভোট কাটিব পাৰে তেন্তে বিজেপিৰ বিজয় সুনিশ্চিত কাৰণ মাত্ৰ 2গৰাকী চাহ জনগোষ্ঠীৰ প্ৰাৰ্থীয়ে বিজেপিৰ পক্ষে থকা হিন্দু ভোট কাটিলেও বিশেষ প্ৰভাৱ নপৰিব বিজেপিৰ ওপৰত তেনে প্ৰেক্ষাপটত কিদৰে কংগ্ৰেছে বিজেপি প্ৰাৰ্থীক প্ৰত্যাহ্বান জনাব সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট